হেল্ল' এভৰিৱান, মোৰ অন্য এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এযোৰ কাপোৰত দহি গুঠিবলৈ লৈছোঁ। দহিটো মই একেবাৰে চিম্পলকৈ গুঠিম। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাব, তেতিয়াহে সকলোখিনি গম পাব। একেবাৰে সহজ পদ্ধতিত মই দহিটো গাঠিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহকচোন তেন্তে ভিডিঅ'টোলৈ আগবাঢ়োঁ। দহি গুঠিবলৈ প্ৰথমতে লাগিব এটা বেজীটোত মই আগৰে পৰা এটা সূতা ভৰাই থৈ দিছিলোঁ। তাৰপিছত লাগিব এয়া বৰ্ণালী পাত সূতা। মই দহি গুঠিবৰ বাবে এয়া পাতটোৱে ব্যৱহাৰ কৰিছোঁ। এইটো বহুত ধুনীয়া হয় গুঠিবলৈ আৰু ধুনীয়া দেখিবলৈ। তাৰপিছত দহিটো কাটিবলৈ লাগিব এখন কেঁচি, ইয়াৰ বাহিৰে আৰু একো নালাগে। তেন্তে দহি গুঠিবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে মই বেজীটো সূতাডালৰ সৈতে এনেদৰে সুমুৱাই দিছোঁ চাদৰখনত। এতিয়া ইয়াত গাঁঠি দি ল'ম ভিডিঅ'ত দেখুৱাৰ ধৰণে। এতিয়া সূতাখিনিৰ মাজত বৰ্ণালী পাত সূতাখিনি দি কিনে ইয়াত আকৌ তিনিটা গাঁঠি দিম। আৰু এতিয়া ভিডিঅ' দেখুৱাৰ ধৰণে ওপৰৰ পৰাই এইখিনি এনেদৰে লয় আৰু বেজীটো সূতাখিনিৰ মাজেৰে উলিয়াই আনিম। ভিডিঅ'ত দেখুৱাৰ ধৰণে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব। এনেদৰে মাজেৰে উলিয়াই আনি এই মাজৰ সূতাটোৰ সৈতে বেজীটো উলিয়াই আনিছোঁ। আপোনালোকে দেখিব পাৰিছেনে? মই আৰু এবাৰ দেখাই দিছোঁ, চাই ল'ব ভালদৰে। আৰু এতিয়া বেজীটো ওপৰৰ পৰা তললৈ এনেদৰে সুমুৱাই দি ইয়াত গাঁঠি লাগি যাব। এতিয়া দহিটো কেঁচিৰে কাটিব লাগিব, কাটিলেহে দহিটো সম্পূৰ্ণ হ'ব। মই আকৌ এটা দহি গুঠি দেখুৱাইছোঁ, আপোনালোকে ভালদৰে চাই ল'ব। এয়া মোৰ সম্পূৰ্ণ দহি গুঠা হৈ গ'ল। দহিবোৰ কেনেকুৱা লাগিছে আপোনালোকৰ কমেণ্টত জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আজিলৈ আহিছোঁ, বাই।